আজিৰ ভিডিঅ'টো বহুত বেছি গুৰুত্বপূৰ্ণ হ'বলৈ গৈ আছে ভিডিঅ'টো শেষলৈকে চাব কিয়নো আপোনালোকক ক'বলৈ গৈ আছোঁ এ ডি আৰ ই ৰিজাল্ট কেতিয়া দিব আৰু বিশেষকৈ এ ডি আৰ ই গেট ফ'ৰ এইট পাছ পদৰ অৰ্থাৎ এইট পাছ পদৰ যিসমূহ পদ আছিলে তাত বহুতো অভাৰ কোৱালিফাইড প্ৰাৰ্থীয়েও পাছ কৰিছে বুলি বহুতে কমেণ্ট কৰি কৈ আছে সেই অভাৰ কোৱালিফাইড প্ৰাৰ্থীসমূহৰ কি হ'ব যদি ফাইনেল লিষ্টত তেওঁলোকৰ নাম আহে যোগ্যজন পিছ পৰি ৰ'ব কিয়নো আপোনালোকে গম পায় যে এ ডি আৰ ই গ্ৰেট ফ'ৰ পদৰ বাবে মিনিমাম কোৱালিফিকেশ্যন এইট পাছ আৰু মেক্সিমাম কোৱালিফিকেশ্যন এইচ এছ পাছ বা টুৱেল্ভ পাছ তেনে ক্ষেত্ৰত অভাৰ কোৱালিফাইডজনে যদি পাছ কৰে বা সঁচাকৈ তেনে প্ৰাৰ্থী আছে নিশ্চয় যোগ্যজনৰ বাবে অসুবিধা হ'ব বহুতে কমেণ্ট কৰি কৈ আছিলে যে তেনেকুৱা ধৰণৰ প্ৰাৰ্থীও আছে বুলি ত' তেনেকুৱা ধৰণৰ যদি সঁচাকৈ আছে তেনেক্ষেত্ৰত বহুতো যোগ্যজনৰ বাবে অসুবিধা হ'ব এতিয়া তেনে যদি সঁচাকৈ প্ৰাৰ্থী আছে এটা কথা মন কৰিব আপোনালোকৰ যিসমূহ চেল্ফ ডিক্লেৰেশ্যন চেল্ফ ডিক্লেৰেশ্যন ফৰ্ম দিছিলে চেল্ফ ডিক্লেৰচনত নিজে চহী কৰিছে কি বুলি মই এই পদটোৰ বাবে যোগ্য বা মোৰ যিসমূহ কোৱালিফিকেশ্যন ডকুমেণ্ট দিছোঁ সকলো শুদ্ধ অৰ্থাৎ যিসমূহ ইনষ্ট্ৰাকশ্যন দিয়া আছে চেল্ফ ডিক্লেৰেশ্যনত চেল্ফ ডিক্লেৰেশ্যন ইনষ্ট্ৰাকশ্যন দিয়া আছে তাৰ মতে মই যোগ্য আৰু চেল্ফ ডিক্লেৰেশ্যনত এইটো উল্লেখ আছে যে যদি সেইবিলাক কথাত কিবা ভুল হয় ধৰি ধৰক আপুনি অভাৰ কোৱালিফাইড আপুনি আপুনি দিছে এইচ এছ পাছ ডকুমেণ্ট আৰু চহৰি কৰি দিছে শুদ্ধ বুলি কিন্তু তেতিয়া আপোনাৰ আপোনাৰ কি হ'ব আপোনাৰ সেইটো যদি আপোনালোকক গম পায় তেনেহ'লে আপোনাৰ ক্ষেত্ৰত বিহিত ব্যৱস্থা ল'ব বুলিও তেনেদৰে উল্লেখ আছে আপোনালোকে সেইখিনি নিশ্চয় গম পায় ধৰক কোনোবা এজন ডিগ্ৰী পাছ ডিগ্ৰী মানে মই যিসকলে ৰিচেণ্ট ডিগ্ৰী পাছ কৰি আছে তেওঁলোকৰ ক্ষেত্ৰত মই ক'বলৈ যোৱা নাই তেওঁলোকৰ তেওঁলোকৰ ক্ষেত্ৰত কোৱা নাই আগতে যিসমূহ আপোনালোকৰ বিজ্ঞাপন যেতিয়া ওলাইছিলে আগেয়ে যিসমূহ ডিগ্ৰী পাছ কৰি আহিছিলে আগতে যিসকলে ডিগ্ৰী পাছ কৰা তেওঁলোকক ধৰি লওক এমপ্লয়মেণ্ট এক্সেঞ্জত নাম ভৰোৱা নাই এতিয়া কোনোবা এজন প্ৰাৰ্থীত এমপ্লয়মেণ্ট এক্সেঞ্জত নামটো ভৰাই থোৱা নাই হায়াৰ ছেকেণ্ডেৰী পাছ ভৰালে তাৰপৰা ডিগ্ৰীটো নভৰালে কিবা ক্ষেত্ৰত নভৰালে যদি তেনে তেনে ক্ষেত্ৰত তেওঁ তেনে ক্ষেত্ৰত তেনে প্ৰাৰ্থীয়ে আপোনালোকৰ এই পৰীক্ষাত উত্তীৰ্ণ হৈছে বা তেনেকুৱা ধৰণৰ যদি প্ৰাৰ্থী সঁচাকৈ আছে আৰু যিহেতু ভৰোৱা নাই এক্সেঞ্চ কাৰ্ডৰ নামটো চালোঁ এতিয়া কথা হ'ল আপোনালোকৰ যিসমূহ সেই কোৱালিফিকেশ্যন চাব ক'ত আপোনালোকৰ এক্সেঞ্চ কাৰ্ডটোত ত' সেই এক্সেঞ্চ কাৰ্ডটোত যদি আপুনি নামেই ভৰা নাই তেনেহ'লে আপোনালোকে গমেই নাপাব সেই বুলি যদি ভাবিছে তো আপোনালোকে এটা কথা মন কৰিব আপোনালোকৰ যিসমূহ এইচ এছ এল চিয়েই হওক বা হায়াৰ ছেকেণ্ডেৰী পাছ কৰা চাৰ্টিফিকেট বা এডমিটেই হওক এডমিটৰ নাম্বাৰ মাৰিলে নিশ্চয় গম পাব যিহেতু ডিগ্ৰীত আপুনি যেতিয়া এডমিশ্যন ল'বলৈ যায় তেতিয়া ল'বলৈ যাওঁতে আপোনালোকৰ কি হয় হায়াৰ ছেকেণ্ডেৰী ডকুমেণ্ট সকলোবিলাক আপোনালোকৰ জমা দিব লাগে নিশ্চয় মন কৰিছে আপোনালোকে সেইবিলাক গম পায় তেতিয়া কিন্তু সেইবিলাক গম আপোনালোকে যদি গম পায় গম ধৰি লৈছে মোক গম পাব বুলি তেতিয়া কিন্তু সকলোখিনি গম পাই যাব ইউনিভাৰ্চিটিৰ লগত যোগাযোগ কৰিলে কথাটো গম পাইছেনে আপোনালোকে যদি ডিগ্ৰী পাছ তো তেনে ক্ষেত্ৰত মোৰ এক্সেঞ্জৰ নামটো নাই কাৰণ ক'লে এক্সেঞ্জৰ কাৰ্ডটোত মাৰি দিলে মই তেতিয়া সকলোখিনি ডকুমেণ্ট ল'ব বুলি মনতে ভাবি পিনি বা তেনেকুৱা ধৰণৰ প্ৰাৰ্থী যদি সঁচাকৈ আছে কিন্তু আপোনালোকৰ ডিগ্ৰী আপোনালোকে যেতিয়া আপোনালোকে এডমিশ্যন ল'বলৈ গৈ আছিলে যিহেতু আপুনি ডকুমেণ্ট জমা দিলে কি হায়াৰ ছেকেণ্ডেৰী পাছখিনি জমা দি থৈছে আপোনালোকে আপোনালোকৰ আপোনালোকৰ এইট পাছৰ পদৰ কাৰণে কিন্তু সেইখিনি আপোনালোকৰ নাম্বাৰ যিসমূহ আছে মাৰি দিলে যিহেতু আজিকালি অনলাইন তো সকলোখিনি কথা ভালদৰে গম পাওঁ আৰু এটা কথা মন কৰিব যিহেতু চৰকাৰে ইয়াৰ আগতে যিসমূহ চাকৰি দিছে আপোনালোকৰ আছাম পুলিচত হওক বা শিক্ষকৰ ক্ষেত্ৰত হওক নাৰ্ছৰ ক্ষেত্ৰত হওক চাকৰি দিছে স্বচ্ছ আৰু নিকাভাৱে দিছে একেবাৰে যিসমূহ দিছে স্বচ্ছ আৰু নিকাভাৱে দিছে আৰু যিসমূহ পাইছে নিজৰ মেৰিটত চাকৰি পাইছে তো তেনে ক্ষেত্ৰত এ ডি আৰটো আপোনালোকৰ নিকাভাৱে দিব চিন্তা কৰি থাকিবলৈ কথা নাই ত' মূল কথাটো হ'ল অভাৰ কোৱালিফাইড যদি কোনোবা সঁচাকৈ আছে যদি কোনোবাই দিছে নিদিলেও হয়চোন তেওঁলোকে যোগ্যজনক সুবিধাটো দিব লাগে গ্ৰেড ফ'ৰ চাকৰিটো এইচ এছ মিনিমাম এইট পাছৰ পৰা এইচ এছ হায়াৰ ছেকেণ্ডেৰী পাছ কৰা পঢ়ালৈকে প্ৰাৰ্থীক প্ৰাৰ্থীৰ কাৰণে দিছে ত' সেই প্ৰাৰ্থীহে দিব লাগে দিব দিছে তেওঁলোকৰ অন্য বেলেগ ডাঙৰ চাকৰিও এপ্লাই কৰিব পাৰিব যিসকল ডিগ্ৰী আছে তেওঁলোকৰ মানে যিসমূহ এতিয়া এইট গ্ৰেড ফ'ৰ যিসমূহ এতিয়া তেওঁলোকে হায়াৰ ছেকেণ্ডেৰী পাছলৈকে দিছে তেওঁৰ ভাগত ভাগ ল'ব নালাগে তেনেকুৱা ধৰণৰ কথা সহজভাৱে ক'বলৈ গ'লে ডিগ্ৰী পঢ়াসকলে এনেওচোন উচ্চ চাকৰিৰ বাবে আপোনালোকে এপ্লাই কৰিব পাৰিব তেনেকুৱা ধৰণৰ যিসমূহ পদৰ কাৰণে গেট ফৰৰ কাৰণে তেওঁলোকক দিছে তেওঁলোকক সুবিধাটো দিব লাগে আৰু যদি আপোনালোকে ভাবি থৈছে তেনেধৰণে মই এক্সেঞ্জৰ কাৰ্ডত নাম ভৰোৱা নাছিলোঁ কিবা কাৰণত থাকি গৈছিলে আৰে মই দি দিব পাৰিম কোনো তেনেকুৱা ধৰণৰ কিন্তু আপোনালোকে চেল্ফ ডিক্লেৰেচনত তাতে শুদ্ধকৈ আপোনালোকৰ ইনষ্ট্ৰাকশ্যন চব দিয়া আছে আপোনালোকৰ মতে সকলো শুদ্ধ ওলাব যদি আপোনালোকৰ ক্ষেত্ৰত তেনেদৰে গম পায় কিন্তু বিহিত ব্যৱস্থা ল'ব বুলিও তেনেদৰে সেইখিনি ইনষ্ট্ৰাকশ্যনসমূহ দিয়া আছে ত' সেইখিনি আপোনালোকে কথা মন কৰিব আৰু বিশেষকৈ মই এটা কথা ক'বলৈ যাওঁ যে যিহেতু গেটফ'ৰ কাৰণে যিসকলৰ হায়াৰ ছেকেণ্ডেৰী পাছলৈ গৈছে তেওঁলোকক সুবিধাটো দিব লাগে বেলেগৰ মানে এটা সহজভাৱে ক'বলৈ গ'লে ভিডিঅ'টোত বেলেগৰ ভাগত ভাগটো ল'ব নালাগে যিহেতু আপোনালোকে ডিগ্ৰী পাছত চাকৰি বেলেগ চাকৰিৰ কাৰণে এপ্লাই কৰক উচ্চ উচ্চ চাকৰি পাব আপোনালোকে গে'টফ'ৰ কাৰণে তো তেনে ক্ষেত্ৰত সেইটো কিন্তু আপোনালোকে আৰু যিহেতু চৰকাৰে একে একেবাৰে একদম স্বচ্ছ আৰু নিকাভাৱে পদসমূহ দি আছে দেখিছে আছাম পুলিচৰ ক্ষেত্ৰত হওক আগৰ পদসমূহ কিন্তু আপোনালোকৰ বাবে এডিয়াৰী যিটো হ'ব আপোনালোকক স্বচ্ছ আৰু নিকাভাৱে দিব কিন্তু আপোনালোকে সেইখিনি কৰিছে বা তেনেকুৱা ধৰণৰ প্ৰাৰ্থী আছে যদি তেওঁলোকে সেইটো আপোনালোকক তেওঁলোকৰ তেনেকুৱা ধৰণৰ কি হ'ব আপোনালোকে সেইখিনিয়ে আৰু আপোনালোকৰ সেইখিনি গম পাইছে নিজেই নিজে চেল্ফিক্লেচন আপোনালোকে চহৰি গৈছে আৰু আপোনালোকৰ ৰিজাল্টৰ ক্ষেত্ৰত কওঁ আপোনালোকৰ যিহেতু বছৰত কি হয় বাজেট থাকে বাজেট দাখিল হ'ব অলপ দিনৰ পাছত হয়তো পোন্ধৰ হওক সোতৰ হওক বিছৰ ভিতৰত তো সেই ক্ষেত্ৰত চাবলৈ গ'লে আপোনালোকৰ বাজেটৰ আগে আগে ৰিজাল্টসমূহ এ ডি আৰ ফাইনেল ৰিজাল্টসমূহ দিয়াৰ সম্ভাৱনা বহুতেই বেছি আছে তো এতিয়া নিৰ্দিষ্ট তাৰিখটো কোন তাৰিখ সেইটো আমি ক'ব নোৱাৰোঁ যেতিয়ালৈকে অফিচিয়েলি নট আপোনালোকৰ আপডেট নোলায় সেইটো ক্ষেত্ৰত যেতিয়া আমি ওলাই সেইটো ক্ষেত্ৰত আমি নিশ্চয় গম পাম যে কোন তাৰিখে হ'ব নহ'ব মুঠৰ ওপৰত আপোনালোকৰ বাজেটৰ আগে আগে দিয়াটো সম্ভাৱনা বহুতে বেছি আছে আৰু সোনকালে দিয়ক সেইটো ময়ো বিচাৰিছোঁ আপোনালোকে বিচাৰিছে নাই কমেণ্ট কৰি জনাব লাগিলে আপোনালোকৰ এপইণ্টমেণ্টসমূহ দুদিনমান দেৰি হওক কোনো কথা নাই তো আপোনালোকৰ হয়তো ৰিজাল্টসমূহ সোতৰ বা বিছৰ আগত মানে বাজেটৰ মাৰ্চতো বহিব আপোনালোকে গম পায় সেইটো বছৰত সেইখিনি দাখিল কৰে তো তাৰ আগে আগে দিয়াটো সম্ভাৱনা বহুতে বেছি আছে ত' আজিৰ ভিডিঅ'টোত এইখিনি আছিলে আপোনালোকে যদি নটুকু আহিছে চেনেলটোলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবগৈ